নমস্কাৰ এনিটাইম 24লৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই স্বস্তিকা। চাকৰি প্ৰত্যাশীসকলৰ বাবে সুখবৰ, হাজাৰ হাজাৰ চাকৰি ওলাইছে ৰেল বিভাগত আৰু আজিৰে পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণসকলেও কৰিব পাৰিব আবেদন, আৰু কেনেকৈ কৰিব পাৰিব আবেদন আমি জনাই আছোঁ সবিশেষ। আমি জনাই আছোঁ যে ৰেল বিভাগত ওলাইছে হাজাৰ হাজাৰ চাকৰি, ইতিমধ্যে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। আপুনি অনলাইন মাধ্যমেৰে কৰিব পাৰিব আবেদন। দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণসকলেও কৰিব পাৰিব আবেদন। ইতিমধ্যে নৰ্দাৰ্ণ ৰেলৱে জাৰি কৰিছে নটিফিকেশ্যন। মুঠ 3,093 পদৰ বাবে ওলাইছে চাকৰি। প্ৰাৰ্থীসকলৰ ITI পাঠ্যক্ৰম উত্তীৰ্ণ হোৱাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু আবেদনকাৰীৰ বয়স 24 বছৰৰ ভিতৰত হ'ব লাগিব। আবেদনৰ বাবে আপুনি ভৰিব লাগিব মাচুল। আবেদনৰ মাচুল হৈছে 100 টকা আৰু ST SC মহিলাই ভৰিব নালাগে আবেদনৰ মাচুল। আপুনি কেনেকৈ কৰিব আবেদন? প্ৰথমে যাওক RRCNR.org ৱেবছাইটলৈ। এপ্লিকেশ্যন লিংকত ক্লিক কৰক। তাৰপাছত নতুনকৈ খোল খোৱা পেজত পঞ্জীয়ন কৰক। পঞ্জীয়ন কৰাৰ পাছতে আপুনি এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰক। তাৰপাছতে আবেদনখন ছাবমিট কৰিব। ইয়াৰ পাছত আবেদনখন ডাউনলোড কৰক। আমি পুনৰবাৰ জনাইছোঁ যে ৰেল বিভাগত হাজাৰ হাজাৰ চাকৰি ওলাইছে, ইয়াৰ বাবে ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে। আপুনি অনলাইন মাধ্যমেৰেও কৰিব পাৰিব আবেদন, আৰু দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণসকলেও কৰিব পাৰিব আবেদন। 3,093 পদৰ বাবে ওলাইছে চাকৰি, আৰু ইয়াৰ বাবে আপোনাক ITI পাঠ্যক্ৰমত উত্তীৰ্ণ হোৱাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু আবেদনকাৰীৰ বয়স 24 বছৰৰ ভিতৰত হ'ব লাগিব আৰু আবেদনৰ বাবে 100 টকাৰ মাচুল ধাৰ্য কৰা হৈছে। কিন্তু SC আৰু ST মহিলাসকলে ভৰিব নালাগে কোনো ধৰণৰ মাচুল। আৰু ইয়াৰ বাবে আপুনি কেনেকৈ কৰিব পাৰিব আবেদন? প্ৰথমে RRCNR.org ৱেবছাইটলৈ যাওক। তাৰপাছতে এপ্লিকেশ্যন লিংকত ক্লিক কৰক। নতুনকৈ খোল খোৱা পেজত পঞ্জীয়ন কৰক। আৰু পঞ্জীয়ন কৰাৰ পাছতে আপুনি এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰক। আৰু এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰাৰ পাছতে আবেদনখন ছাবমিট কৰক। ইতিমধ্যে নৰ্দাৰ্ণ ৰেলৱে জাৰি কৰিছে নটিফিকেশ্যন। আমি জনাই আছোঁ যে ৰেল বিভাগত ওলাইছে হাজাৰ হাজাৰ চাকৰি, ইতিমধ্যে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। আপুনি অনলাইন মাধ্যমেৰে কৰিব পাৰিব আবেদন। দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণসকলেও কৰিব পাৰিব আবেদন। ইতিমধ্যে নৰ্দাৰ্ণ ৰেলৱে জাৰি কৰিছে নটিফিকেশ্যন। মুঠ 3,093 পদৰ বাবে ওলাইছে চাকৰি। প্ৰাৰ্থীসকলৰ ITI পাঠ্যক্ৰম উত্তীৰ্ণ হোৱাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু আবেদনকাৰীৰ বয়স 24 বছৰৰ ভিতৰত হ'ব লাগিব। আবেদনৰ বাবে আপুনি ভৰিব লাগিব মাচুল। আবেদনৰ মাচুল হৈছে 100 টকা আৰু ST SC মহিলাই ভৰিব নালাগে আবেদনৰ মাচুল। আপুনি কেনেকৈ কৰিব আবেদন? প্ৰথমে যাওক RRCNR.org ৱেবছাইটলৈ। এপ্লিকেশ্যন লিংকত ক্লিক কৰক। তাৰপাছত নতুনকৈ খোল খোৱা পেজত পঞ্জীয়ন কৰক। পঞ্জীয়ন কৰাৰ পাছতে আপুনি এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰক। তাৰপাছতে আবেদনখন ছাবমিট কৰিব। ইয়াৰ পাছত আবেদনখন ডাউনলোড কৰক। আমি পুনৰবাৰ জনাইছোঁ যে ৰেল বিভাগত হাজাৰ হাজাৰ চাকৰি ওলাইছে,
ইয়াৰবে ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আপুনি অনলাইন মাধ্যমেৰে কৰিব পাৰিব আবেদন আৰু দহম আৰু দাদশ শ্ৰেণী উত্তীৰ্ণ সকলো কৰিব পাৰিব আবেদন 3093টা পদৰ বাবে ওলাইছে চাকৰি আৰু ইয়াৰ বাবে আপোনাক ITI পাঠ্যক্ৰমত উত্তীৰ্ণ হোৱাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু আবেদনকাৰী বয়স 24 বছৰৰ ভিতৰত হ'ব লাগিব আৰু আবেদনৰ বাবে 100 টকাৰ মাচুল ধাৰ্য কৰা হৈছে কিন্তু SC আৰু ST মহিলাসকলে ভৰিব নালাগে কোনো ধৰণৰ মাচুল আৰু ইয়াৰ বাবে আপুনি কেনেকৈ কৰিব পাৰিব আবেদন প্ৰথমে rrcnr.org ৱেবছাইটলৈ যাওক তাৰ পাছতে এপ্লিকেশ্যন লিংকত ক্লিক কৰক নতুনকৈ খোল খোৱা পেজত পঞ্জীয়ন কৰক আৰু পঞ্জীয়ন কৰাৰ পাছতে আপুনি এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰক আৰু এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰাৰ পাছতে আবেদনখন ছাবমিট কৰক ইতিমধ্যে নৰ্দাৰ্ণ ৰেলৱে জাৰি কৰিছে নটিফিকেশ্যন